ডিজিটেল নহয়, ছপা ৰূপত দি ক্ৰছ কাৰেণ্ট। দি ক্ৰছ কাৰেণ্টৰ অসম 2022 মুকলি। আপুনি সদায় মোবাইল ফোনৰ স্ক্ৰীণত চাই আছে আপোনাৰ প্ৰিয় নিউজ পৰ্টেল দি ক্ৰছ কাৰেণ্ট, কিন্তু এইবাৰ ছপা ৰূপত আপোনাৰ কাষ চাপিব দি ক্ৰছ কাৰেণ্ট। তথ্য সমৃদ্ধ আৰু অনুসন্ধানমূলক বাতৰি পৰিৱেশনেৰে ইতিমধ্যে ৰাজ্যৰ সংবাদ ক্ষেত্ৰত সুকীয়া স্থান লাভ কৰিছে দি ক্ৰছ কাৰেণ্টে। ইয়াৰ উদাহৰণ দিবলৈ গ'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পৰিয়ালৰ ভূমি কেলেংকাৰী আৰু মুখ্যমন্ত্ৰীৰ পত্নীৰ মালিকানাধীন কোম্পানীৰ PPE কিট কেলেংকাৰীৰ বাতৰি দুটাই যথেষ্ট, যি দুটা বাতৰিয়ে ৰাজ্যৰ ৰাজনীতিৰ লগতে সৰ্বত্ৰ আলোড়নৰ সৃষ্টি কৰিছিল। আৰু দি ক্ৰছ কাৰেণ্টৰ 2022 চনত সম্প্ৰচাৰিত কেইবাটাও এক্সক্লুচিভ প্ৰতিবেদনসহ মুঠ 23খন গুৰুত্বপূৰ্ণ প্ৰতিবেদনেৰে প্ৰকাশ পাইছে অসম 2022। কিন্তু কি আছে এই অসম 2022ত? এনকাউণ্টাৰ ৰাজ, কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰৰ তদন্ত প্ৰতিবেদনত কি আছে, হিচাপ নুলাল PPE কিটৰ, মন্ত্ৰী পীযুষ হাজৰিকাৰ ঘৰত এইখন কাৰ 68 লাখ টকীয়া গাড়ী, দাসত্ব অৰুণাচলত কিদৰে বন্দী হয় অসমৰ কিশোৰী, এনে প্ৰতিবেদনসমূহেৰে প্ৰকাশ কৰি উলিওৱা হৈছে অসম 2022। গ্ৰন্থ উৎসৱৰ বতৰতে প্ৰকাশ পোৱা অসম 2022ৰ কিতাপৰ গুদামৰ পৰা এটা যাত্ৰাৰ আৰম্ভণি, সত্যানুসন্ধানৰ যাত্ৰাত সহযোগী হওক শীৰ্ষক লেখাটোত কোৱা হৈছে 2 এপ্ৰিল 2019 গুৱাহাটীৰ গান্ধীবস্তিৰ এটা কিতাপৰ গুদামৰ পৰা আৰম্ভ হৈছিল এই যাত্ৰা। এটা কম্পিউটাৰ, এখন মেজ আৰু 4খন চকী, লক্ষ্য আছিল সংবাদ উপস্থাপন আৰু বাতৰিৰ বিশ্লেষণৰ সুকীয়া গতিপথ নিৰ্মাণ কৰা। অসমীয়া সংবাদ মাধ্যমৰ সীমাবদ্ধতা তেতিয়াও আছিল, কিন্তু আজিৰ দৰে দম বন্ধ শ্বাসৰুদ্ধকৰ পৰিস্থিতি আহি পৰা নাছিল। সাংবাদিকৰ হাতলৈ, সম্পাদকৰ মেজলৈ প্ৰতিদিনে হাজাৰ হাজাৰ বাতৰিৰ সোঁত বৈয়ে আছিল। ক'ৰবাত হয়তো কোনোবাই সামান্য আপোচ কৰিছিল, কিন্তু আজিৰ দৰে বাতৰি অহাৰ সুঁতিটোৱেই বন্ধ কৰি দিয়া হোৱা নাছিল। তাৰ মাজতো আমাৰ একাণপতীয়া চেষ্টা আছিল প্ৰতিটো বাতৰি তথ্যসহ প্ৰকাশ কৰা যুক্তিৰ আধাৰত বিশ্লেষণ কৰাৰ। 4 বছৰৰ আগত অসমৰ ডিজিটেল সংবাদ মাধ্যমো চালুকীয়া অৱস্থাতে আছিল। তাৰ মাজতো এটা সুকীয়া পৰিচয় গঢ়ি উঠিল দি ক্ৰছ কাৰেণ্টৰ। হয়, এনেকৈয়ে যাত্ৰা আৰম্ভ কৰিছে দি ক্ৰছ কাৰেণ্টে। এনে যাত্ৰাৰ ফলতেই প্ৰকাশ হৈছে দি ক্ৰছ কাৰেণ্টৰ নব্য সংযোজন অসম 2022। এই যাত্ৰাত লাগে আপোনালোকৰ সহায় আৰু সহযোগিতা।